দাদা আমি হবে কি যে অপরূপ সৌন্দর্যের অধিকারী এই পঞ্চবতী বন। দাদা পক্ষীর মিঠা কলর কুলু কুলু সুরেৰে ছন্দেৰে কুলিত কণ্ঠেৰে নিজৰাৰ নৃত্য উদিত তপনৰ উজ্জ্বল আভাই দশো দিশ তুলিছে উজ্বলাই। চোৱা ভাই কিমান যে মোহনীয়া এই পঞ্চবতী বন। সঁচা দাদা দাদা ভাই লক্ষ্মণ সুদূর দেখো পক্ষীরূপী মায়াবী রাক্ষস নিশ্চয় কোনোবাৰ বিপদৰ আমি হলো সন্মুখী। কোন তুমি মায়াবী পক্ষী প্ৰৱেশিলা তুমি পঞ্চবতী বনে। জানি লবা দশৰথৰ পুত্ৰ মই শ্ৰী ৰামচন্দ্ৰ সংগে মোৰ ভাৰ্যা জানকী দেৱী এয়া মোৰ ঠাকুৰ লক্ষ্মণ। কোৱা
কিবা হেতু প্ৰৱেশিলা পঞ্চৱতী বনে? বাহা জটায়ু নামৰ গৰুৰ দণ্ডত দশৰথৰ প্ৰিয় বন্ধু মই। কি ক'লে দেৱ? প্ৰণামিব তজু চৰণ। মিঠা কথা দাদা দেৱ, পিতৃ সত্য ৰক্ষা কৰি বনৰ মাজত আমি কৰিছোঁ যাপন। কওক দেৱ, কিবা সেৱা আমাৰ প্ৰতি? হে দেৱ, প্ৰণিপাত জনাইছোঁ পুনৰ। মিঠা কথা সকলতে জানি আছো মই, চিন্তা নকৰিবা শ্ৰীৰাম লক্ষ্মণ। আশ্ৰম নিৰ্মাণ কৰা এই বনতেই কুটিৰ এৰি গলে দুয়ো খাদ্যৰ সন্ধানে ৰাখিম সীতাক মই দিলো প্ৰতিশ্ৰুতি। ধন্য ধন্য বেবী, প্ৰণামিছো পুনৰ তোমাক। এবে আমাক আজ্ঞা কৰক, পঞ্চৱতী বনতে আমি আশ্ৰম নিৰ্মাণৰ বাবে কৰোঁ গমন। যোৱা বাছা হওক, ময়ো যাওঁ খাদ্য অন্বেষণে। দেৱী জানকী, নাথ, বোলা ভাই লক্ষ্মণ, দাদা আমি আগবাঢ়ো আশ্ৰমৰ নিৰ্মাণৰ হেতু। বলক দাদা। অ' বৌ, ওম হরি আরে প্রবে হীরা ধূপ নখ রাবণ ভগিরি আরে কামে উন্মাদিনী আরে কালে উন্মাদিনী আরে কামে উন্মাদিনী নারী লবদরি আরে কামে উন্মাদিনী নারী লবদরি আরে ভয় কাপতি হরি বিহারে বনতা আদে রাম হরি নাম আদে রাম হরি রাম আদে রাম হরি নাম
হরি মুলা সর্বজন আরে রাম হরি রাম হরি মুলা সর্বজন দেৱী জানকী না আৰু ভাই লক্ষ্মণ দাদা সঁচাকৈয়ে মোহনীয়া এই পঞ্চজীৱন সঁচাকৈয়ে না তথাপিতো কিমান যে বিপদৰ সন্মুখীন হ'ব লাগিব আমি পঞ্চৱতী বনৰ মাজে চিন্তিত নহবা দাদা আহে যদি শত শত বিপদ বিঘিনি হেলা ৰঙে সকলতি জিনিম নিশ্চয় শুনা কোন তুমি ৰমণী অযোধ্যা ৰজা দশৰথৰ পুত্ৰ মই শ্ৰী ৰামচন্দ্ৰ সংগে মোৰ ভাৰ্যা পিতা এয়া মোৰ ভাতৃ ঠাকুৰ লক্ষ্মণ এতিয়া তোমাৰ দিয়া পৰিচয় কোন তুমি ৰমণী ইমান ৰূপৱতী দেৱী নে মানৱী যক্ষ নে কিন্নৰী দিয়া তোমাৰ সত্য পৰিচয় ৰূপয়ে গুণে দেখিলে তোমাক হয় যেন ৰাক্ষস পুনৰ নমন বুলি নিশ্চয় শুনিছা তুমি বিশ্বসভা মুনিৰ পুত্ৰ ৰাৱণৰ নাম তেওঁৰে ভগ্নীময় নাম মোৰ সুৰ্পনখা জ্যেষ্ঠ ভাতা দশানন কুম্ভকৰ্ণ বিভীষণ মহাপৰাক্ৰমী এই পঞ্চৱতী বনৰ দুই ৰক্ষক ভাতৃ আমাৰ কৰ আৰু দুখন সমকক্ষ বীৰ বিশ্বত বিৰল মই কিন্তু কাৰোৱে নহয় অধীৰ অতিকে মই স্বাধীন অতিকে মই চঞ্চল পিছে হে মনোহৰ পুৰুষ তোমাক দেখিয়ে মই পৰিলো প্ৰেমত লগে লগে স্বামী বুলি বৰিলো প্ৰাণত এই ক্ষুদ্ৰকায় নাৰী তোমাৰ সংগে ৰাখিছা কিয় মোৰ সংগে বলা প্ৰিয় এই অৰণ্যত মহানন্দে কৰিম বিহাৰ অসম্ভৱ ৰমণী এই যে দেখিছা ক্ষুদ্ৰকায় নাৰী এৱেই মোৰ জানকী গোসানী দি পত্নীত্বক মই কৰিব নোৱাৰো কেতিয়াও স্বীকাৰ গতিকে সৌ যে দেখিছা ৰূপৱান বলৱান ভাতৃ মোৰ লক্ষ্মণ তেওঁকে কৰাগৈ তুমি মনোবাঞ্ছা পূৰণ যোৱা নকৰা সন্দেহ হে সুন্দৰ তোমাৰ দৰে পুৰুষ পালে সঁচাকৈ মই ধন্য হম তোমাৰ ৰূপ জেউতিয়ে গোটেই অৰণ্যত কৰিছে আলোকিত আহা হে সুন্দৰ পুৰুষ এই মালাধাৰী গ্ৰহণ কৰি কৰা মোক কৃতাৰ্থ ধৈৰ্য ধৰা ৰমণী নহবা আত্মহাৰা কামনা অনলে
ৰাম সীতাৰ মই আজ্ঞাধাৰী দাস পৰাধীনজনক স্বামীবৰণ কৰি কিয় কলংকিত কৰিবা তোমাৰ এই ৰূপ লাৱণ্য সেয়ে যোৱা শ্ৰীৰামৰ পাশে মনোবাঞ্ছা কৰাগৈ পূৰণ হে কামিনী বল্ল লক্ষ্মণে বোলে চিৰভিত তোমাৰেই চৰণ চিৰদাসক প্ৰতিবৰণ কৰি বিশ্ববিখ্যাত দশাননৰ নামত নোৱাৰো মই কলংক সানিব সেয়েহে নকৰি মোক বিমুখ তোমাৰ পদকমলত স্থান দিয়া স্বামী অসম্ভৱ ৰাক্ষস ৰমণী পতিব্ৰতা সীতাক মই কেতিয়াও কৰিব নোৱাৰো বিশ্বাস যোৱা তুমি এই স্থান ত্যাগ কৰি অন্য স্থানে কৰা গমন বুজিলো এই ক্ষুদ্ৰকাই নাৰীৰ বাবে তুমি মোক নকৰা গোপন মনৰ সকলো আশা চুৰমাৰ কৰিলে এই আপোচ নাৰী বিৰহ বেদনা বুকুত সাবুতি কিদৰে ঘূৰি যাওঁ মই স্বগৃহলৈ নাই নাই এই ওপৰত ল'ম মই ভীষণ প্ৰতিশোধ সীতা ডাইনী খন্তেক অপেক্ষা কৰ তই মোৰ ওচৰত শত্ৰুৰূপে থিয় দিলি আজি মই তোক কৰিম মায়াবী ৰাক্ষসী উপযুক্ত শাস্তি তই পাবি ভালদৰে ভৱিষ্যতে মায়াৰূপ ধৰি তাকো কৰিব নোৱাৰা চালনা তাৰ প্ৰতিকাৰ পৰ মুহূৰ্ততে দেৱী জানকী ভাই লক্ষ্মণ দাদা ব'লা এই পঞ্চৱতী বনৰ মাজত আমি আৰু কিমান বিপদৰ সন্মুখীন হ'ব লাগিব ব'লা ভাই আগবাঢ়ো আমি অন্য স্থানত